নিশ্চয়কৈ বাৰিষা সমাগত আৰু বাৰিষাৰ পূৰ্বে এতিয়া দেখিবলৈ পোৱা গৈছে বানপানীৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে গাঁৱৰ ৰাইজে পূজা অৰ্চনা কৰিছে আৰু মঙলদৈ মণিতাৰী গাঁৱতো প্ৰতি বছৰৰ দৰে এই বছৰ শ্ৰী শ্ৰী বাসুদেৱ পূজাৰ আয়োজন কৰিছে লগতে নৱা নদীত তেওঁলোকে পূজা অৰ্চনা কৰিছে আমি দেখুৱাইছোঁ এয়া মঙলদৈ নৱা নদী পাৰৰ দৃশ্য আৰু মঙলদৈ মণিতাৰী গাঁৱৰ ৰাইজে আচলতে ওলাই আহি এই ধৰণে পূজা অৰ্চনা কৰিছে হাজাৰ হাজাৰ ভক্তৰ এই ধৰণে ভি দেখিবলৈ পোৱা গৈছে এই মণিতাৰী গাঁৱৰ অনুষ্ঠিত কৰা পূজাত পূজা ভাগত আমি দেখুৱাই গৈছোঁ আচলতে নদীৰ পাৰত কি ধৰণে তেওঁলোকে পূজা অৰ্চনা কৰিছে আৰু বিশেষকৈ বানপানীৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে গাঁৱৰ ৰাইজে এই পূজা ভাগ আগবঢ়াইছে প্ৰতি বছৰে আৰু এই বছৰো এই তেওঁলোকে পূজা ভাগ আগবঢ়াইছে নোৱা নদীৰ পাৰত আমি দেখুৱাই গৈছোঁ আচলতে ভক্তসকলে তেওঁলোকে নাম কীৰ্তন কৰাৰ লগতে পূজা অৰ্চনা তেওঁলোকে কৰিছে এই নদীৰ পাৰত এয়া মঙ্গলদৈ মণিতাৰী গাঁৱৰ দৃশ্য আমি কথাবলৈ চেষ্টা কৰিম পূজা চলি আছে লগতে যিসকল আয়তী দলকে আয়তী দলৰ নাম পৰিৱেশন কৰিছে আচলতে এক আধ্যাত্মিকতাৰ পৰিৱেশ আৰু বিশেষকৈ বানপানীৰ বাৰিষা সমাগত যিহেতু বানপানীৰ কাৰণে যাতে ৰক্ষাও কৰিব পাৰে গাঁৱৰ ৰাইজে তাৰ কাৰণে এক বিশেষ পূজা অৰ্চনা কৰিব পাৰে হয় পোনপ্ৰথমে মই আপোনালোকৰ চেনেল ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ এই পৰম্পৰা প্ৰায় আঢ়ৈশ বছৰীয়া এটা পৰম্পৰা আঢ়ৈশ বছৰৰ পৰা এই পৰম্পৰাটো আমাৰ চলি আহি আছে আজি এই দুহেজাৰ চৌব্বিছ চনত আমি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিছোঁ আমাৰ পাঁচদিনীয়া এই কাৰ্যসূচী পাঁচদিনীয়া কাৰ্যসূচী আমি বৰ্ণাঢ্যভাৱে আমি প্ৰথম দিনাৰ পৰাই এই বৰ্ণাঢ্য কাৰ্যসূচী হাতত লৈ বিভিন্ন কাৰ্যসূচী আমাৰ হাতত লৈছোঁ আজি চতুৰ্থ দিনৰ কাৰ্যসূচী এই চতুৰ্থ দিনৰ কাৰ্যসূচীত আমাৰ যি মজুবাসন যাত্ৰা এই মজুবাসন যাত্ৰাৰ লক্ষ্য এটাই হৈছে আমি জলদেৱতাৰ পূজা ইয়াত জলদেৱতাৰ পূজা কৰা হয় যাতে নিৰ্বিঘ্নে আমাৰ এই বানপীড়িত অঞ্চলক ৰক্ষা কৰে শস্য শ্যামলা বসুন্ধৰা প্ৰতি বছৰে আমাৰ শ্যামলা কৰি তোলে এই উদ্দেশ্যে আমাৰ আমি এই পূজা ভাগি আগবঢ়োৱা হয় যিহেতু আমি এই এই অঞ্চলটোক এটা কৃষিজীৱী অঞ্চল আৰু এই অঞ্চলৰ লগতে সংগতি ৰাখিম আমি বিভিন্ন দিশ ইয়াতে আমি সন্নিৱিষ্ট কৰা হৈছে এটা আধ্যাত্মিক ধৰণে সম্পূৰ্ণ আধ্যাত্মিক এটা পৰিৱেশৰ সৃষ্টি কৰি আমাৰ প্ৰজন্মক উত্তৰ প্ৰজন্মক এটা শৃংখলাবদ্ধ জীৱন যাপন জীৱন যাপনৰ ফালে আগবঢ়াই দিয়াৰ কাৰণে এটা সুস্থিৰ জীৱনৰ বাবে আগবঢ়াই দিয়াৰ বাবে আমি এটা পৰিৱেশ সৃষ্টিৰ কাৰণে আমি এটা চিন্তা চৰ্চা কৰা হৈছে ইয়াৰ পৰা আমাৰ আধ্যাত্মিক চিন্তা চৰ্চা কৰা হৈছে আৰু আমাৰ ধৰ্মালোচনী সভাৰ ব্যৱস্থা কৰা হৈছে আমাৰ অসম চৰকাৰৰ মন্ত্ৰী মহোদয়ক চন্দ্ৰমোহন পাটোৱাৰী তেখেত তেখেতো আমাৰ আজিৰ সভাত উপস্থিত থকাৰ কথা আহি পাব তেখেতে কি কিছু সময় পিছতে আৰু আমি গোটেই পৰিৱেশটো এটা আমি আধ্যাত্মিক আৰু সেৱাৰ মনোভাৱেৰে যাতে আমি দৰ্শনাৰ্থীৰ ভক্তিৰ ভাৱত সেৱাৰ ভাৱত প্ৰভু ভগৱন্তৰ ওচৰত আমি আমাৰ অনাগত দিনত আমি সুন্দৰভাৱে জীৱন যাপন কৰিব পাৰোঁ তাৰ বাবে আমি এই পূজাভাগী আগবঢ়াইছোঁ অকল মংগল হওক যাতে অনাগত তাৰ কাৰণে এই ধৰণে পূজা অৰ্চনা পুনৰ দেখুৱাইছোঁ হাজাৰ হাজাৰ ভক্তৰ ইয়াতে ভিৰ এতিয়া দেখিবলৈ পোৱা গৈছে আৰু অকল যে মণিতাৰী বা মংগল অঞ্চলৰ ভক্তই নহয় দৰঙৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ ইয়াতে ভিৰ কিমান ভক্তৰ প্ৰাণী ৰাইজ ইয়াতে সমাগত হয় প্ৰতিদিনে প্ৰায় দহ বাৰ হাজাৰ মানুহ আমাৰ ভক্তৰ সমাগম হয় ইয়াত আহে দৰং জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা আহে অসমৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ ইয়াতে ভক্ত আহে আৰু আহি আছে ক্ৰমাগতভাৱে আৰু আমাৰ ইয়াৰ পৰা হয়তো তেখেতসকলে কিবা সুফল পাইছে আৰু সেইকাৰণে আমাৰ ভক্তৰ পৰিমাণ বছৰে বছৰে বাঢ়ি গৈছে আৰু এতিয়া এনেকুৱাকৈ চলি আছে আৰু আৰু লগ আছে পঠাবলৈ চেষ্টা কৰিম যিহেতু প্ৰতি বছৰৰ দৰে সেই বছৰে বিশেষ পূজা অৰ্চনা পূজা অৰ্চনা চলিছে নদীৰ পাৰত আৰু পাঁচদিনীয়া বিশেষ বনাট্য় কাৰ্যসূচী হয় নমস্কাৰ মই পোনপ্ৰথমে আমাৰ ইয়াত উপস্থিত হোৱাসমূহ ভক্তৱান ৰাইজৰ ওচৰত সেৱা নিবেদ নিবেদন কৰিছোঁ আমাৰ এই অনুষ্ঠানবাসী ওঠৰশ বাষষ্ঠি চনৰ পৰাই পৰম্পৰাগতভাৱে আমি কৰি আছোঁ আমাৰ এই অনুষ্ঠানটোৱে পাঁচদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হয় প্ৰথম দিনা গোন্ধ দ্বিতীয় দিনা আমাৰ বিষ্ণুযজ্ঞ হয় আৰু তৃতীয় তৃতীয় দিনৰ যি কাৰ্যসূচী সেয়া আয়তী ট্ৰুতিমিনতি সম্পৰ্কীয় এটি অনুষ্ঠান আৰু সেই আয়তী ট্ৰুতিমিনতি সম্পৰ্কীয় অনুষ্ঠানৰ লগত সংগতি ৰাখি আমি বিগত কেইটিমান বৰ্ষৰ পৰা আমি দিহানাম প্ৰতিযোগিতা সদৌ সমিতিত আয়োজন কৰি আছোঁ যিটো অনুষ্ঠান নেকি আমাৰ যোৱাকালি সফল ৰূপায়ণ হৈছে আজি আমাৰ মজু বাহন যাত্ৰা এই মজু বাহন যাত্ৰাটো আমি পৰম্পৰাগতভাৱে কৰি আহিছোঁ আমি কেৱল পানীৰ পৰা যিটো পানীৰ ত্ৰাস সেই ত্ৰাসৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আমাৰ ক ককা আইতা পৰম যিবিলাক আমাৰ উপৰিপুৰুষ পৰিপুৰুষবিলাক কৰি আহিছে আৰু তাৰ ফলস্বৰূপে আমি গোটেই মণিটাৰীবাসী ৰাইজ পানীৰ পৰা হ'ব পৰা সম্ভৱনীয় মানে বিপদৰ পৰা আমি আজিৰ তাৰিখত মুক্ত হৈ আছোঁ আৰু আজিৰ এই অনুষ্ঠানটো বহুল প্ৰচাৰ হৈছে আৰু প্ৰচাৰ হোৱাৰ আঁৰত আমি সন্মানীয় আমি ভাৰতীয় জনতা পাৰ্টীৰ যি চৰকাৰ তেওঁলোকক আমি প্ৰশংসা জনাব লাগিব আমাৰ এটা সময়ত আমাৰ ৰাস্তা ঘাট অতিকে দুৰ্বল বোকা পানীৰে ভৰি পৰিছিলে সেইকাৰণে আমাৰ ভক্তৰ ভিৰ কমি আছিল এতিয়া ৰাস্তাটো হোৱাৰ পিছত আমাৰ এই বহুল প্ৰচাৰ হৈছে গতিকে আমি এই অনুষ্ঠানৰ জৰিয়তে আমি বিভাগীয় চৰকাৰক ধন্যবাদ জনাইছোঁ ইয়াৰ পিছৰ আমাৰ কাৰ্যসূচী ধৰ্মালোচনী সভা আছে ধৰ্মালোচনী সভাত আমাৰ বিশিষ্ট অতিথি ভক্ত বিগত তিনিদিন আমাৰ দৈনিক তিনি চাৰি হাজাৰ ভক্তৰ সমাগম হৈছে আজি আমি অনুমান কৰিব পাৰিছোঁ প্ৰায় সাত আঠ আঠ হাজাৰ ভক্তৰ সমাগম ঘটিছে আৰু প্ৰচণ্ড গৰম গৰমৰ কাৰণে হয়তো কিছু ভক্ত কমিছে আমাৰ তাৰ বাবে কিছু অলপ মানে জনাইছোঁ আচলতে কৈছোঁৱেই যিহেতু এই পূজা অৰ্চনা জলদেৱতাক যি পূজা অৰ্চনা তেওঁলোকে প্ৰতি বছৰে কৰি আহিছে এটাই তেওঁলোকৰ কাৰণ যে যি পানীৰ পৰা যাতে যে বিভিন্ন যি বানপানীৰ পৰা যাতে ৰক্ষা কৰিব পাৰে বা বানৰ পৰা যাতে ৰক্ষা পাব পাৰে তাৰ কাৰণে এইধৰণে নদীত তেওঁলোকে জলদেৱতাক পূজা অৰ্চনা কৰি আছে আৰু এই বছৰো দেখিবলৈ পোৱা গৈছে হাজাৰ হাজাৰ ভক্তৰ উপস্থিতি এই ধৰণে পূজা অৰ্চনা চলিছে মঙলদৈ নোৱা নদীৰ পাৰত